নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আৰু আজি ভাবিলোঁ আপোনালোকক পেলনীয়া কাপোৰৰ পৰা কিদৰে ফুল বনাব পাৰোঁ সেয়া দেখাওঁ বুলি। আচলতে কাপোৰবোৰ আমি এনেই পেলাই দিওঁ, কিন্তু পেলোৱা কাপোৰবোৰৰ পৰাই যদি আমি ধুনীয়াকৈ ফুল বনাব পাৰোঁ তেতিয়া আমি ঘৰতে সজাই থ'ব পাৰোঁ। সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো লৈ আহোঁ বুলি। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগে। আচলতে ফুলপাহ বনাবলৈ বৰ বিশেষ টান নহয়, আপোনালোকে ভালদৰে চালে শিকিব পাৰিব আৰু ঘৰতে এনেদৰে এনেই থকাতকৈ কিবা এটা কৰিব পাৰিব আৰু। তেনেহ'লে চাই থাককচোন কেনেকৈ বনাইছোঁ। আৰু যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে বেলেগতকৈ আগতীয়াকৈ পাই থাকিব। তেনেহ'লে আৰম্ভ কৰোঁ আৰু ফুলপাহ কেনেদৰে বনাব পাৰোঁ। বিশেষ বস্তুৰ প্ৰয়োজন নহয়, যিখিনি প্ৰয়োজন হয় বস্তুখিনি আপোনালোকৰ প্ৰত্যেক ঘৰতে থাকিব বুলি মই ভাবিছোঁ। সেইকাৰণে ভিডিঅ'টো আপোনালোকৰ বাবে আজি আগবঢ়ালোঁ। ভিডিঅ'টো চাওকচোন বাৰু।